Hello friends, মই পপিয়ে আজি আপোনালোকৰ ওচৰলৈ এটা ব্ৰাহ্মী হাকৰ ৰেচিপি লৈ আহিছোঁ আহক পলম নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ এয়া লৈছোঁ ব্ৰাহ্মী হাক আৰু পিঁয়াজ আৰু এয়া কেঁচা জলকীয়া ব্ৰাহ্মী হাকখিনি আমি এনেকৈ কুটি লৈছোঁ আৰু এয়া সৰু আলু এনেকৈ কুটি পেলাই পানীত ভিজাই লৈছোঁ এতিয়া আমি কেৰাহীটোত মিঠাতেল দিছোঁ কেইটামান পাঁচফোৰণ দিছোঁ ইয়াতে আৰু পিঁয়াজ আৰু জলকীয়াখিনিও দি দিছোঁ ইয়াতে প্ৰথমতে আমি আলুখিনি ভাজি ল'ম এয়া নিমখ দিছোঁ পৰিমাণ অনুযায়ী এয়া হালধি দিছোঁ পৰিমাণ অনুযায়ী এতিয়া আমি ভালদৰে প্ৰথমতে আলুখিনি ভাজি ল'ম কাৰণ শাকখিনি প্ৰথমতে দিব নালাগে আলুখিনি ভালদৰে ভাজি লোৱাৰ পিছতে শাকখিনি দিব লাগে এতিয়া শাকখিনি দি দিছোঁ ইয়াতে এই শাকখিনি মই ঘৰৰে পৰা তুলিছোঁ আজি এতিয়া ভালদৰে এনেকৈ কোৰা চৰে লৰাই দিম ব্ৰাহ্মী শাক মাজে মাজে খাব লাগে আৰু ব্ৰাহ্মী শাক মগজুৰ কাৰণে বহুত ভাল ভিটামিন আছে সেইকাৰণে মই আজি এই ৰেচিপিটো লৈ আহিছোঁ আপোনালোকৰ আগত এয়া আমাৰ ব্ৰাহ্মী শাক ৰেডি যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে